Amin. Amin. Itu bisa makna. Bisa makna. Saya baik itu lagi. এয়া আমি এতিয়া বৰ্তমান মানে আমাৰ এনআইলৰ ভিতৰলৈ গৈ আছোঁ। মানে এতিয়া এনআইল মানে এইটো এনআইলৰ প্ৰজেক্ট এটা বনাই আছে, মানে বায়ু ৰিফাইনী বুলি কয়, তালৈ গৈছে। তাত মানে পূজা আয়োজন হৈ আছে। এয়া মোৰ লগৰ মানে ৰক্তিম দা, এয়া গাড়ী চলাই আছে। তাৰপিছত আমি এতিয়া ভিতৰলৈ গৈ আছোঁ। ভিতৰত আপোনাৰ কেনেধৰণৰ মানে পূজা আয়োজন হৈছে, কি হৈছে সকলোখিনি দেখাই আছোঁ। আজি আমাৰ মানে হেৰি পাৰ্টি আছে। এয়া হ'ল লক্ষীম দা, নমস্কাৰ। এয়া বিপিন দা, আমাৰ হেণ্ডচাম বয়। লেকিন শুন কি আচ্ছা লাগে। Thank you.